সূর্য বলে কয়, মোট 12টা স্কন্ধে লিপিবদ্ধ করা ভাগবত শাস্ত্র জ্ঞান আহরণ করি ভকতসকলে ভক্তিৰ জৰিয়তে ভগৱানৰ কৃপা লাভ কৰিব পাৰি বুলি আমি সকলোৱে বিশ্বাস কৰোঁ। পৰম ব্ৰহ্ম ভগৱন্তৰ নাম গুণ কীৰ্তন কৰোঁতে জীৱাত্মা আৰু পৰমাত্মাৰ মিলন ঘটে। ভাগৱত শাস্ত্ৰই ভক্তি মুক্তিৰ ওপৰত স্থান দিয়ে। প্ৰকৃত ভক্ত মুক্তি নিষ্ক্ৰিয়। কৃষ্ণ বৈপায়ন ব্যাসদেৱে ভাগৱত শাস্ত্ৰত এই তত্ত্বকে প্ৰায়োগিক ৰূপত বৰ্ণনা কৰিছে। শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই ভাগৱতত উল্লেখ কৰা হৰিনাম ৰসযুক্ত প্ৰেম অমৃতৰ নদীখনৰ পাৰ ভাঙি আনি অসম তথা ভাৰতবৰ্ষৰ চুকে কোণে গোৱাই দিছোঁ। গুৰুজনাই প্ৰচাৰ কৰা নৱবৈষ্ণৱ ধৰ্মত থকা কৃষ্ণস্তু ভগৱান স্বয়ং বোলা কথাসাগৰত গুৰুত্ব দি ইয়াত থকা মানৱতাবাদক গুৰুত্ব দি ইয়াৰ গধুৰ তত্ত্বসমূহ ভক্তপ্ৰাণ সমস্যাত বুজাই দিছে। গুৰুজনাই দেখুৱাই দিয়া মানৱতাবাদী এন ধাৰণাৰে পুষ্ট হৈ আমি সেই বাতৰি আগুৱাই যাব লাগিব। আজি বিজ্ঞানৰ সমগ্ৰ সাফল্যৰ যুগ, এই যুগত যুগতো অসম তথা ভাৰতবৰ্ষত সঘনাই হত্যা লুণ্ঠন চুৰি ডকাইতি দুৰ্নীতি কৰ্ষণ আদি দুকাৰ্য বুলি মানুহৰ নৈতিক চৰিত্ৰত ভ্ৰমণ ঘটাইছে। এই দুকাৰ্যবোৰৰ পৰা বিৰত থাকিবলৈ হ'লে আমি একমাত্ৰ ভগৱন্ত কৃষ্ণৰ প্ৰতি অচলা ভক্তি ৰাখিব লাগিব। শেষত আজি ভক্তসকলে ভাগৱত শাস্ত্ৰলৈ কৰা শোভাযাত্ৰা অনুষ্ঠানটি সাফল্যমণ্ডিত হওক, এই আশাৰে আজি শোভাযাত্ৰা উদ্বোধন হ'ব বুলি আমি ঘোষণা কৰোঁ। সদৌ এখন উদ্বোধনী ভাষণত হোৱা ভুলত্ৰুটিৰ মাৰ্জনা বিচাৰি মাধৱদেৱ গুৰুজনাৰ ঘোষাই এফাকিৰে সামৰিছে। সহস্ৰ সহস্ৰ ৰাতি অপাৰাধিৰাতি কৰি আছো মই গুৰুজন আমি প্ৰভু প্ৰভু দাস আপে মানি জগবাস জগবাস কমিয়ক শ্ৰীম দুৰ্গোধন কমিয়ক শ্ৰীমন কৃষ্ণ হৰি আমি ওলাই নামে কৃষ্ণ হরি নাম ধর।